নমস্কাৰ আজি কথন অনুষ্ঠানলৈ আপোনালোকক আদৰণি জনাইছো আজি কথন অনুষ্ঠানত মোৰ লগত অতিথি হিচাপে উপস্থিত আছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা বিশিষ্ট অধিবক্তা শ্ৰী খান্তনু বৰঠাকুৰ মই আজি খান্তনু বৰঠাকুৰৰ লগত আমাৰ সমগ্ৰ দেশতে যথেষ্ট বিতৰ্কৰ সৃষ্টি হোৱা দুটা বিষয় এটা হৈছে টিষ্টা সেতালবাদ আৰু আনটো হৈছে মোহাম্মদ জুবেৰ অল্ট নিউজৰ মোহাম্মদ জুবেৰ গতিকে এই সেতালবাদৰ যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু মোহাম্মদ জুবেৰক যে গ্ৰেপ্তাৰ কৰা হৈছে কি কথা লৈ কি বিষয় লৈ তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে সেই কথাটো আমাৰ দৰ্শকসকলক অলপ সহজ ভাষাত বুজাই দিলে মই ভাল পাম প্ৰথমতে আপোনাক ধন্যবাদ জনা পৰেশদা মোক আপোনাৰ এই অনুষ্ঠানলৈ আমন্ত্ৰণ কৰাৰ কাৰণে এই যেটো দুটা গোচৰ যে দুটা গোচৰে শেহতীয়াভাৱে সমগ্ৰ দেশতে বিতৰ্কৰ সৃষ্টি কৰিছে এটা আপুনি কোৱাৰ দৰে টিষ্টা সেতালভাদ শ্ৰী কুমাৰ আৰু সঞ্জীৱ ভাদ এই তিনিজন ব্যক্তিৰ গ্ৰেপ্তাৰ আৰু আনহাতে অল্ট নিউজ নামৰ এটা সংস্থাৰ সাংবাদিক আৰু প্ৰতিষ্ঠাপক সাংবাদিক মোহাম্মদ জুবেৰৰ গ্ৰেপ্তাৰ এই দুইটাই দেশজুৰি এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু মই প্ৰথমতে আপোনাৰ টিষ্টা সেতালভাদৰ প্ৰসংগটো আহিম যে এটো ঘটনাটো আসলতে এনেকুৱা যে 2002 চনৰ গুজৰাটত হোৱা ব্যাপক সাম্প্ৰদায়িক যি সংঘৰ্ষ সম্পৰ্কে আমি সকলোৱে জ্ঞাত আৰু সেই সংঘৰ্ষত আপোনাৰ কংগ্ৰেছৰ সেই সময়ৰ এগৰাকী সাংসদ জাফৰি এহছান জাফৰি তেওঁক সাম্প্ৰদায়িক এই সংঘৰ্ষত অংশ লোৱা এটা বিশেষ সম্প্ৰদায়ৰ এটা মব দলবদ্ধ গোটে তেওঁৰ ঘৰত সোমাই তেওঁৰ ঘৰত আশ্ৰয় লৈ থকা বহু মানুহক তাৰ লগতে তেওঁকো জ্বলাই মাৰিছিল আৰু সেই ঘটনাটোৰ কি আছিল আজি আমি টিষ্টা সেতালভাদৰ বা ক্ষেত্ৰত যেটো ঘটনা ঘটিল সেইটোৰ এটা জেনেসিসটো তাত সোমাই আছে সেইটোৰ সময়ৰ পিছত আপোনালোকে জানে যে সেই সময়ত উচ্চতম ন্যায়ালয়ে এটা কঠোৰ ভূমিকা পালন কৰিছিল আৰু সেই সময়ৰ গুজৰাট চৰকাৰক গুজৰাটৰ যিসকল শাসককৰ্তা আছিল তেওঁলোকক ৰোমান সম্ৰাট নিৰুৰ লগত তুলনা কৰিছিল আৰু তেনেকুৱা এটা পৰিস্থিতিৰ পিছত এই গোটেই বিষয়টোৱে আপোনাৰ এই সংঘৰ্ষৰ পৰৱৰ্তী সময়ত আমাৰ দেখিবলৈ পাইছিলোঁ আমি কি ধৰণে গোচৰবিলাক চলিছিল বেষ্ট বেকাৰীৰ গোচৰত কেনেকৈ আপোনাৰ নতুনকৈ আকৌ আপোনাৰ ট্ৰায়াল গোচৰ চলাবলে উচ্চতম ন্যায়ালয়ে ৰায় দিছিল আৰু তেনেকুৱা পৰিপ্ৰেক্ষিতত আমি দেখা পাইছিলোঁ যে এহছান জাফৰিৰ যি পত্নী জাকিয়া জাফৰিয়ে সেই সময়ত এই গোচৰটোৰ সন্দৰ্ভত সুপ্ৰিম কোৰ্টৰ ওচৰলৈ কাষ চাপিছিল আৰু এই কাৰ্যত লগত তেওঁৰ আছিল টিষ্টা সেতালভাদ আৰু উচ্চতম ন্যায়ালয়ত যেতিয়া সেই গোচৰ হৈছিল সেই গোচৰৰ পৰিপ্ৰেক্ষিতত উচ্চতম ন্যায়ালয়ে এটা বিশেষ অনুসন্ধানকাৰী গোট গঠন কৰিছিল অসমৰ CBI ডাইৰেক্টৰ ৰাঘৱনৰ নেতৃত্বত আৰু সেই বিশেষ যেটো অনুসন্ধানকাৰী গোট সেই গোটে আপোনাৰ গোটেই বিষয়বিলাক চাইছিল চাই সেইটো সময়ত আমি দেখা পাইছিলোঁ যে শেষত তেওঁলোকে সেই গোচৰ সম্পৰ্কত যে তেওঁৰ যেটো মূল অভিযোগ আছিল জাফৰি যে সেই সময়ৰ যিসকল শাসনত অধিষ্ঠিত মানুহ নৰেন্দ্ৰ মোদীকে ধৰি তেওঁলোকৰ যেটো ৰোল ভূমিকা অৰ্থাৎ এটা ক্ৰিমিনেল অপৰাধজনিত ষড়যন্ত্ৰত তেওঁলোক অংশগ্ৰহণ কৰিছিল বুলি এই ৰায়তত এটা অভিযোগ আনিছিল আৰু সেইটো তদন্তৰ কাৰণে দিছিল আৰু যেতিয়া আপোনাৰ SIT গঠন কৰা হল বিশেষ তদন্তকাৰী গোটে নৰেন্দ্ৰ মোদীক আকে ধৰি সেই সময়ৰ যিসকল প্ৰশাসনৰ মুৰব্বী আছিল সেই সকলক ক্লিন চিট দিলে দিয়াৰ পিছত সেইটো উচ্চতম ন্যায়ালয়ত দাখিল কৰা হল উচ্চতম ন্যায়ালয়ত দাখিল কৰাৰ পিছত উচ্চতম ন্যায়ালয়ে সেইটো পৰৱৰ্তী সময়ত ক্লোজাৰ ৰিপৰ্ট CRPC মতে জনেকে মেজিষ্ট্ৰেটৰ তাত দাখিল কৰা হয় দাখিল কৰিবলৈ দিলে আৰু এওক তাৰ কাৰণে এটা প্ৰটেষ্ট পিটিশন দিয়াৰ মানে আপোনাৰ প্ৰতিবাদী আবেদন দিয়াৰ ব্যৱস্থা আছে সেইটো কৰিব পাৰিব বুলি কল সেইটোৰ পিছত আপোনাৰ জাকিয়া জাফৰিয়ে গুজৰাটৰ নিম্ন আদালতত সেই গোটেই সম্পৰ্কে প্ৰটেষ্ট পিটিশন দিলে আৰু তেওঁ ক'লে যে ফাৰ্ডাৰ ইনভেষ্টিগেচন হ'ব লাগে উচ্চ ন্যায় আপোনাৰ ট্ৰায়াল কোৰ্টে নিম্ন আদালতে হেতু জাকিয়া জাফৰি পিটিশনখন ডিসমিস কৰিলে খাৰিজ কৰিলে তাৰ পিছত তেওঁ গুজৰাট হাই কোৰ্টলৈ গ'ল গুজৰাট হাই কোৰ্টে আপোনাৰ খাৰিজ কৰাৰ পিছত স্পেশাল লিভ পিটিশন কৰি তেওঁ উচ্চতম ন্যায়ালয়লৈ আহিল আৰু দীৰ্ঘ দিনৰ মূৰত এটো শুনানি হ'ল শুনানিৰ অন্তত যেটো আপোনাৰ বিশেষ তদন্তকাৰী গোটৰ যেটো ফাইন্ডিং হেতু উচ্চতম ন্যায়ালয়ে আফেল কৰিলে কিন্তু তাৰ লগত আনুষাঙ্গিকভাৱে উচ্চতম ন্যায়ালয়ে কিছুমান কথা ক'লে যে তেওঁলোকে ক'লে যে এই গুটেই গোচৰটো চলাই থকা হৈছে যে এটা টু কিপ দি পট বয়লিং গটিকে তেওঁলোকে ক'লে যে এটা ৰাজনৈতিক উদ্দেশ্যত ব্যৱহাৰ কৰা হৈছে আৰু এই গোচৰটো চলাই থকাৰ কাৰণটো হেতু তাত এতিয়া শ্ৰী কুমাৰ সঞ্জীৱ ভাট এওঁলোকে পুলিশ বিষয়া দুজনৰ যে বক্তব্য সেই বক্তব্য জাকিয়া জাফৰিৰ গোচৰটোৰ এটা অন্যতম ভেটি আছে ক'লে যে এইবিলাক তেওঁ এসআইটি যেটো ফাইন্ডিং দিছে হেতু ঠিকই আছে তেওঁলোক সেইদিনা সেই সময়ত সেই মিটিং সভাত উপস্থিত নাছিল গটিকে কৈ পেলাই তেওঁলোকে ক'লে যে এওঁলোক দুজনেও আসলতে নিজৰ নিজেই মানে তেওঁলোক ডিসগ্ৰান্টল শব্দটো ব্যৱহাৰ কৰিছে বিষয়া আছিল গটিকে তেওঁলোকে এটো একেবাৰে সম্পূৰ্ণৰূপে আল্টিৰিয়ৰ এটা উদ্দেশ্য লৈ উদ্দেশ্য প্ৰণোদিতভাৱে এই গুটে কথাকিলা কৈছে এনে ধৰণে কৈ পেলাই তেওঁলোকে এটা কথা ক'লে এটো এটা আদালতৰ প্ৰক্ৰিয়াৰ অপব্যৱহাৰ আৰু সেই কাৰণে যিসকল ইয়াত জড়িত তেওঁলোকে শাস্তি পোৱা উচিত আৰু এটো কোৱাৰ লগে লগে যেন তেনেকুৱা এটা ৰায়ৰ কাৰণে ৰৈহে আছিল পিছদিনাখনে আপোনাৰ গুজৰাটৰ আৰক্ষী এটা বিশেষ গোচৰ আপোনাৰ ৰজু কৰিলে ৰজু কৰি তেওঁলোকক গ্ৰেপ্তাৰ কৰিলে হেতুৱে থুলমুলকে বুইছো তেওঁলোকক এৰেষ্ট কৰে আৰক্ষী বিষয়াজনক কৰিছে শ্ৰী কুমাৰ আৰু এওঁকো কৰিছে আৰু এইটো আৰু জুবেৰৰ কথাটো হ'ল যে তেওঁৰ এটা 2018 চনৰ টুইট 2018 চনতে তেওঁ এটা টুইট কৰিছিল এখন পুৰণা হিন্দী সিনেমাৰ এটা এখন ছবি এখন যত দুখন ছবি দি পেলাই এটা আছিল হনিমুন ট্রাভেলস বুধহয় আছিল হেতু হনুমান ট্রাভেলস বুলি পিছত হেৰি কৰিছিল সিনেমাখনতে আছিল হেইটোৱে আপোনাৰ এটা আপোনাৰ এজন টুইটাৰ ইউজাৰ তেওঁৰ ফলোৱাৰ এজন বুলি এতিয়া হেৰি হৈছে মাজতে তেওঁ আকৌ ডিএক্টিভেট হৈছিল তেওঁৰ টুইটাৰ যেটো একাউন্ট ওদিকে তেওঁ এটা দিল্লী পুলিচক গোচৰ দিলে আৰু সেই গোচৰটো সেইটোৰ ভিত্তিত গোচৰো ঠিক নহয় দিল্লী পুলিচক তেওঁ ক'লে যে এইটোৱে আমাৰ হিন্দু মানুহৰ হেৰিয়াত আঘাত কৰিছে গটিকে পুলিশে লগে লগে তেও গ্ৰেপ্তাৰ কৰিলে গ্ৰেপ্তাৰ কৰি তেও মাটি নিছিল এটা বেলেগ গোচৰৰ কাৰণে কিন্তু তেও গ্ৰেপ্তাৰ কৰিলে এটা বেলেগ গোচৰত পৰৱৰ্তী সময়ত আমি দেখা পালো যে সেই গোচৰটো যেতিয়া তেওঁৰ তদন্ত চলিল তেও প্ৰথম অৱস্থাত আপোনাৰ হেৰি দিয়া হ'ল পুলিশ কাষ্টডিৰ পৰা নি আকৌ আদালতৰ ওচৰত হাজিৰ কৰোৱা হ'ল তেতিয়া দেখা গ'ল যে তেও লোকে গুটেই গোচৰটোৰ স্কোপ পৰিসৰটো বঢ়াই দিছে তাত আপোনাৰ ফৰেইন এক্সচেঞ্জ ৰেগুলেশন ভায়োলেশনৰ অভিযোগ আনিছে তাৰ পিছত আপোনাৰ যিবিলাক তেওঁ ধৰক তথ্য প্ৰমাণ বিনষ্ট কৰিবলৈ চেষ্টা কৰাৰ অভিযোগ আনিছে এনেকুৱা ধৰণৰ নতুন নতুন কথা কৈ পৰিখৰ বঢ়াই দিছে আৰু বঢ়াই পিছত তেওঁ এটা জামিনৰ আবেদন কৰিছিল আৰু সেই জামিনৰ আবেদন আশ্চৰ্যজনকভাৱে নিম্ন আদালতে খাৰিজ কৰিলে খাৰিজ কৰাৰ পিছত তেওঁ এতিয়া উচ্চ ন্যায়ালয়লৈ যাব হেতু এটা বেলেগ কথা কিন্তু মোটামুটিভাৱে এই দুইটা ঘটনাৰ এই দুটাই কথা না এতিয়া মই আজি খান্তন বৰঠাকুৰক ইয়ালে মাতি আনাৰ মূল উদ্দেশ্যটো কি যে আপোনালোকে গম পালে যে আসলতে কি পটভূমিত তেষ্টা সেতলবাদ আৰু তেওঁৰ লগত আৰু অইন দুজন পুলিশ বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছে এজনটো আগৰ পৰা গ্ৰেপ্তাৰ সঞ্জীৱ ভাট জেলতে আছে আৰু শ্ৰী কুমাৰক এবাৰ গ্ৰেপ্তাৰ কৰিছে আৰু মোহাম্মদ জুবেৰক গ্ৰেপ্তাৰ কৰাৰ যেটো পটভূমি হেতু আপোনালোক গম পালে এতিয়া মই খান্তন বৰঠাকুৰৰ পৰা মই এই কথাটোৱে জানিব বিচাৰিম যে যেটো আইনৰ যেটো কথা আইনৰ যেটো আইনসন্মত যেটো কথা যে এই সন্দৰ্ভত তেষ্টা সেতলবাদে তেওঁ সুপ্ৰিম কোৰ্টত জাফৰি তেওঁৰ লগত লগ হৈ তেওঁ আবেদন কৰিছিল গতিকে এতিয়া এজন অভিযোগকাৰীয়ে তেওঁ যদি কাৰবাৰ বিৰুদ্ধে তেওঁ আদালতৰ যেটো ৰায় সেই ৰায়ত যদি তেওঁ সন্তুষ্ট নহয় তেতিয়ালে তেওঁ তাৰ বিচাৰ বিচাৰি বা এটাৰ পিছত এটাকে যেনেকুৱাকে ধৰক এটা আপিলৰ কথা থাকে গতিকে মানে ন্যায় ব্যৱস্থাটোৱে যিখিনি সুবিধা দিছে সেইখিনি সুবিধাৰ প্ৰতিটো পদক্ষেপ লোৱাৰ কাৰণে এজন আবেদনকাৰী হেখিনি তেওঁৰ অধিকাৰৰ ভিতৰত পৰে নে নপৰে আৰু এই যেটো মোকৰ্দমা এই যেটো তিষ্টা চিতলবাদক আৰু অইনজন পুলিশ অফিচাৰক যেটো কথাৰ কাৰণে গ্ৰেপ্তাৰ কৰা হৈছে তে এই ক্ষেত্ৰত আইনৰ ফালৰ পৰা আপুনি এজন অধিবক্তা হিচাপে আইনৰ ফালৰ পৰা এই কথাটো কিমান আইনখনমত কিমান যুক্তিখনমত সেই কথাটো সম্পৰ্কত আপোনাৰ মতামত চক এই গুটে কথাটোত মই যেতিয়া প্ৰথমতে কথাটোৰ বিৱৰণটো দি আহিছিল তাত মই কিছুমান কথা ইচ্ছা কৰি মই কৈছা গতিকে তাৰ কাৰণটো আছিল যে ইয়াত দুটা কথা আছে এটা হল যে সেই বিশেষ ৰায়টো সেই ৰায়টোৰ মূল কথাটো কি যে আপোনাৰ বিশেষ তদন্তকাৰী গুটে যিখন প্ৰতিবেদন দিছে সেই প্ৰতিবেদনখনক তেওঁলোকে সঠিক বুলি কৈছে যে সেই প্ৰতিবেদনখনত হস্তক্ষেপ কৰিবলগীয়া তেওঁলোকে একো পোৱা নাই এটাটো আপোনাৰ গোচৰটোৰ একেবাৰে সম্পূৰ্ণ ৰূপে তাৰ মেৰিটৰ ওপৰত এটো কথা আৰু মই ভাবো যে তেনেকুৱা এটা আপোনাৰ হেৰি দিবই পাৰে মানে সুপ্ৰিম কোৰ্টে তেনেকুৱা ধৰণৰ দিব পাৰে মতামত দিব পাৰে এটা ৰায় এফালেও যাব পাৰে গোচৰৰ পদকীয়াৰ ফালেও যাব পাৰে গোচৰীয়াৰ ফালেও যাব তাত আমাৰ কবলগা হেতু এটা গটিকে হেতুৰ যেটো মেৰিট তেওঁলোকে যদি ভাবিছে হেতুৰ লগত আমাৰ আমি সন্মত নহব পাৰো কিন্তু আমি হেতু মানি লব লাগিব হেতুৱে আইনৰ প্ৰক্ৰিয়া কিন্তু ঘটনাটো হল যে তাত জিবিলা আনুষাঙ্গিক কথা তেখেতসকলে কলে সেই কথাকিটা কওঁতে তেখেতসকলে কেটামান কথা গুৰুত্বপূৰ্ণ কথা তেওঁলোকে বিচাৰৰ ভিতৰলে আনিলেন নাই সেইটো এটা গুৰুত্বপূৰ্ণ প্ৰথম কথাটো হল যে সেইখিনি মন্তব্য দিয়াৰ প্ৰয়োজন আছিল নে নাই কাৰণ এটা এনেকুৱা এটা প্ৰক্ৰিয়াৰ মাজদি গুটে গোচৰটো চলিছে যে উচ্চতম ন্যায়ালয়লৈ তেওঁলোক গৈছে উচ্চতম ন্যায়ালয়ে এসআইটি গঠন কৰিছে বিশেষ তদন্তকাৰী গুটৰ প্ৰতিবেদন পাই উচ্চতম ন্যায়ালয়ে কৈছে যে এও প্ৰতিবাদী আবেদন দিব পাৰিব হেতু দিয়াৰ পিছত যেটো প্ৰক্ৰিয়া যে তেওঁ হেতু কোনবাই যদি খাৰিজ কৰিছে তেতিয়ালে তেওঁ হেতু আপোনাৰ উচ্চ ন্যায়ালয়ে যাব পাৰে উচ্চ ন্যায়ালয়ৰ যিকোনো ৰায়ত অসন্তুষ্ট হ'লে তেওঁ আপোনাৰ উচ্চতম ন্যায়ালয়ে যাব এটা সম্পূৰ্ণৰূপে ন্যায়সংগতভাৱে আগবঢ়া এটা প্ৰক্ৰিয়া ন্যায়সংগত এটা প্ৰক্ৰিয়া এতিয়া কথাটো যে 2013-14 সনত তেওঁ এটা কেস ফাইল কৰিছিল গোচৰ তৰিছিল 2022 সনত যদি হেতুৰ শুনানি হয় তাৰ কাৰণে যিজনে গোচৰ তৰিছে গোচৰীয়া দায়ী হ'ব নোৱাৰে কেতিয়াও এই যে দীৰ্ঘদিন ধৰি চলিছে তাৰ এই প্ৰক্ৰিয়াটো তেওঁৰ গাত দুখ দিবলগীয়া কথা একো নাই প্ৰথম কথাটো হল হেতু দ্বিতীয় কথাটো হল যে হেতু গোচৰৰ বিষয় নহয় সেই বিষয়টো গোচৰৰ আউটিৰ ভিতৰত নাই যে তেওঁলোকৰ পাৰ্টিকুলাৰ ইন্ডিভিজুৱেল ৰোল বিলাক তেওঁলোকৰ ওচৰলৈ যেটো গোচৰ গৈছে যে এসআইটিৰ এখন প্ৰতিবেদন গ্ৰহণ কৰিব পাৰি নে ফাৰ্ডাৰ ইনভেষ্টিগেচন দিব পাৰি অধিক মানে আপোনাৰ তদন্ত দিব পাৰি হেতুৰ ভিতৰতে সীমিত থকাটো মহামান্য আদালত ন্যায়াধীশজন উচিত আছিল বুলি মই ভাবো আৰু সেইখিনি লাগে আমাৰ কবলগীয়া কথা একো নাই কিন্তু তাত দিয়া আনুষাঙ্গিক মন্তব্য বিলাকে যিবিলাকৰ আৰু সেইবিলাক মন্তব্য বিলাক এনেকুৱা যে হেতুৰ দ্বাৰা কি কব খুজিছে ধৰিব পৰা নাযায় তেওঁলোকে গোচৰ তৰিবলৈতো সিধাসিধিভাৱে কোৱা নাই কিন্তু তেওঁলোকৰ সেই আনুষাঙ্গিক বক্তব্যবিলাকৰ প্ৰসংগটো টানি আনি গোচৰটো তৰিলে ফলত ঘটনাটো হল কি যে হেতু তেওঁলোকৰ যেটো ৰায় সেই ৰায়টোক আমি দেখা পালো যে এটা মেলিচিয়াছ উদ্দেশ্যত বাকি যিসকল ৰৈ আছিল ইমান দিনে ৰাজনৈতিক উদ্দেশ্যত ব্যৱহাৰ কৰা আৰম্ভ কৰিলে গতিকে মই ভাবো যে সেই আনুষাঙ্গিক মন্তব্যবিলাকৰ প্ৰথম কথা প্ৰয়োজন নাছিল আৰু সেই কাৰণে প্ৰয়োজন নাছিল যে প্ৰাইমা ফেচাই আমি যদি চাওঁ তেতিয়া হলে আপুনি দেখিব যে উচ্চতম ন্যায়ালয়ে কি কৈছিলে কৈছিল যে রোমান সম্রাট নিৰুৰ লগত তুলনা কৰিছিল আৰু কৈছিল যে যেতিয়া জ্বলি আছিল মহিলা শিশু মৰিছিল তেতিয়া তেওঁলোকে হয়তো বহি লৈ যিসকল মানে ৰায়তত অংশগ্ৰহণকাৰী মানুহ তেওঁলোকক আপোনাৰ সুৰক্ষা দিয়াৰ কাৰণে ব্যস্ত আছিল এনেকুৱা কথা কৈছিল এটা সুপ্ৰিম কোৰ্টে তেনেকুৱা ধৰণৰ কথা কৈছিল বিএন খাৰে আপোনাৰ 2004 সনত যেতিয়া চিফ জাস্টিস আছিল তেওঁ এটা গোচৰত কৈছিল যে গুজৰাট চৰকাৰৰ মানে গোচৰৰ তদন্ত আৰু সৰকাৰৰ এডমিনিষ্ট্ৰেচনৰ ওপৰত মোৰ বিশ্বাস হেৰাই গৈছে এনেকুৱা কথা কৈছিল যেতিয়া আপোনাৰ এসআইটিৰ প্ৰতিবেদনখন উচ্চতম ন্যায়ালয়ত দাখিল কৰা হল সেই সময়ত যিজন আদালতৰ বন্ধু বা মাইকাস নিয়োগ কৰিছিল আদালতে উচ্চতম ন্যায়ালয় তেওঁ সাইপলে কৈছিল যে তেতিয়াৰ মুখ্যমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সন্দৰ্ভত কৈছিল যে সেকশন 153A তেওঁৰ বিৰুদ্ধে প্ৰাইমা ফেচে মেটেৰিয়েল পোৱা আছে বুলি কৈছিল তেওঁৰ বক্তব্য আছিল সেই বক্তব্য উচ্চতম ন্যায়ালয়ে গ্ৰহণ কৰা নাছিল কিন্তু ঘটনাটো হ'ল যে সেই কথাবিলাকক বাদ দি পেলাই এওৰ ভূমিকাটোক আমি চাব নোৱাৰো গতিকে দুজনকে মানুহ পুলিশ আৰু মানে আৰক্ষীৰ শীৰ্ষপৰ্যায়ৰ বিষয়াই কৈছে সেই সময়ৰ প্ৰশাসকসকলৰ বিৰুদ্ধে শাসকৰ বিৰুদ্ধে আপোনাৰ সেই সময়ৰ বিজেপি নেতা হৰেন পাণ্ডিয়াই কৈছে এইবিলাকৰ ভিত্তিতে গোচৰ এটা তেওঁলোকে ষ্ট্ৰাকচাৰ্ড কৰিছিল গঠন কৰিছিল আৰু সেই কথাবিলাকক বাদ দি পেলাই যেতিয়া আইসোলেটেডলি এনেকুৱা ধৰণৰ কথা ক'ব তেতিয়া মই ভাবো যে সেইটো এটা যিবিলাক এওঁলোকৰ ৰাজনৈতিকভাৱে যিবিলাকে ধৰক গুটে গোচৰটোক চাই আছে সেই ৰাজনৈতিক ব্যক্তিসকলে ইয়াক ব্যৱহাৰ কৰাৰ চেষ্টা কৰে না মোৰ প্ৰশ্নটো সেইটোটো হয়ে বাৰু সেইটো এটা বেলেগ দিশ কিন্তু মই ইয়াৰ মানে জুৰিস্প্ৰুডেন্সৰ ফালৰ পৰা নাইৰ ফালৰ পৰা মই এটা প্ৰশ্ন এটা চাব যে এজন মানুহে এটা গোচৰ তৰিলে এজন মানুহ গোচৰ যিকোনো বিষয় লৈ গোচৰ তৰিব পাৰে আৰু তাক লৈ সেই গোচৰটো যদি নিম্ন আদালতে হওক বা উচ্চ আদালতে হওক বা উচ্চতম ন্যায়ালয়ে হওক সেইটো যদি তেওঁলোকে যদি গ্ৰহণ কৰে এই গোচৰটো যদি গ্ৰহণ কৰে আৰু গোচৰটো গ্ৰহণ কৰি তেওঁলোকৰ যি প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াৰ মাজেদি তেওঁলোকে এই গোচৰটো নিষ্পত্তি কৰিলে এটা ৰায়দান কৰিলে কিন্তু প্ৰশ্নটো হ'ল যে এটা গোচৰত যিয়ে গোচৰীয়া যিয়ে তেওঁলোকে এটা ন্যায় বিচাৰি কোৰ্টৰ ওচৰলৈ গৈছে তেওঁলোকে যদি কেছটো তেওঁলোকে যদি গোচৰটো তেওঁলোক হাৰিল তেওঁলোকৰ কথাটো নৰল তেওঁলোকৰটোৱে গ্ৰহণযোগ্য বুলি পৰিগণিত নহ'ল তাৰ পিছত তেওঁলোকৰ এগেইনষ্টে কেছ কৰা এই যদি বস্তুটো যদি হয় তেওঁলোকৰ বিৰুদ্ধে গোচৰ কৰা যিটো পৰম্পৰা যদি আৰম্ভ হয় এটোৱে মানে আমাৰ জুৰিস্প্ৰুডেন্সক কলে লৈ যাব এটো কি ধৰণৰ বস্তু মানে আপোনাৰ কথাটো হ'ল যে শক আমাৰ কথাটো হ'ল যে আমাৰ আদালতৰ মূল কথাটো যেতিয়াৰ পৰা ভাৰতবৰ্ষত আপোনাৰ ন্যায়পালিকা আহিছে বিশেষকৈ উচ্চতম ন্যায়ালয় স্বাধীনতাৰ পিছত যে যেটো কাম কৰি আছে যে হেতু হল আপোনাৰ অধিকাৰ আৰু ন্যায়ৰ ধাৰণাৰ যেটো পৰিহৰ বহলোৱাৰ কাম কৰি আছে যে নহলে কনস্টিটিউশন সংবিধানৰ আপোনাৰ যেবিলাক আখৰ সেইবিলাক মৃত আখৰত পৰিণত হয় মূলত ব্যক্তিৰ অধিকাৰ গতিকে সেই অধিকাৰৰ প্ৰসাৰৰ কাৰণে কাম কৰি আছে সেই কাৰণে আপুনি দেখিব যে আৰ্টিকল 21 আটাইতকৈ গুৰুত্বপূৰ্ণ যেটো আমাৰ ফান্ডামেন্টাল ৰাইট হেতু লাহে লাহে কেনেকৈ এক্সপান্ড কৰি গৈ আছে গতিকে আপোনাৰ কথাটো হ'ল আদালত আধুনিক গণতন্ত্ৰৰ আদালতৰ কামেই হ'ল যে আপোনাৰ কেনেকৈ বেছিকৈ মানে অধিকাৰ আৰু ন্যায়ৰ ধাৰণাক প্ৰসাৰিত কৰিব পাৰি এক্সপান্ড কৰা এই ৰাইটৰ আটাইতকৈ বিপদজনক কথাটো হ'ল যে ই সেই ধাৰণাক লাহে লাহে সংকুচিত কৰে এইটোটো সাংঘাতিক কথা সেইটোৱে হ'ল আটাইতকৈ বিপদজনক কথা যে সেই ধাৰণাটোক যদি ন্যায় আৰু অধিকাৰ এতিয়া ধৰক আপোনাৰ এটা মুহূৰ্তত আমি দেখিছো যে ভিকটিমৰ ৰাইট আছে ভিকটিমৰ এজন আপোনাৰ যে ভিকটিম তেওঁ খৰতকীয়াকৈ ন্যায় পোৱাটো এটা মৌলিক অধিকাৰ বুলি উচ্চতম ন্যায়ালয়ে কৈছে গতিকে তেনেকুৱা এটা পৰিপ্ৰেক্ষিতত যদি এনেকুৱা ধৰণৰ গোচৰ আহে যে কাইলে গোচৰীয়াজনে ভাবিব লগা হয় যে মই বিশেষকৈ এনেকুৱা গোচৰত য'ত বিৰাট ৰাজনৈতিক হেৰি জড়িত থাকে যে তেনেকুৱা গোচৰত যদি ন্যায় বিচাৰি যোৱাৰ সময়ত মোৰ কি হ'ব মই জেললৈকে যাব লাগে এই ধৰণৰ কথাটো চিন্তা কৰিব লগা হয় তেতিয়াহলে মই ভাবো যে হি আমাৰ মানে যি জুৰিস্প্ৰুডেন্স ইতিমধ্যে আপোনাৰ বিকশিত হৈছে তাক কাৰণে এটো এটা মানে ভয়ংকৰ ভাৱে আৰু বুধহয় সেই কাৰণে আজি এটুক লৈ বিশ্বজোৰা এটা প্ৰতিক্ৰিয়া সৃষ্টি হৈছে এই দুটা গোচৰ আপোনাক মই আনুষাংগিকভাৱে কৈ থওঁ এইটো মই এতিয়া এই মোহাম্মদ জুবেৰ কথা কম তাৰ লগতে কওঁ যে এইটোৰ সন্দৰ্ভতে আপুনি চাব যে একে সময়তে আমেৰিকাৰ উচ্চতম ন্যায়ালয়ও এনেকুৱা এটা ৰায় দিছে এইকেইটাকে দিনত যে সেইটোক লৈ বিতৰ্ক হৈছে কাৰণ কি হৈছে যে সি কৈছে যে মানুহৰ মানে মহিলাৰ অধিকাৰক সংকুচিত কৰি আছে এবৰ্চনৰ যিটো ৰায় সেইটো হয় গতিকে এতিয়া মই ক'ব বিচাৰিছোঁ যে অল্ট নিউজৰ মোহাম্মদ জুবেৰ সম্পৰ্কত যিটো কথা ওলাইছে সেইটো মই বৰ অলপ আসহুয়া ধৰণৰ পাইছো এই কাৰণে যে অল্ট নিউজে তুমি ভালকে এই কথাটো কবই পাৰিবা যে এটোৱে আছিলে যে একচুয়ালি ফেক নিউজ বিলাক আজি যোৱা সময়ছোৱাত আমি দেখিছো যে যোৱা আজি ৮-৯ বছৰ ধৰি মানে ভুয়া খবৰে চাৰিওফালে সানি ধৰিছে আৰু এই ভুয়া খবৰ একোটা হত ভুয়া খবৰক তাৰ কোৰ পৰানো খবৰ তোলাইছে কোনেনো ইয়াক একচুয়ালি কোনেনো ইয়াক প্ৰচাৰ কৰিছে এই বস্তুটোৰ আতিগুৰি মাৰি তাক ৰাইজৰ আগত উদঙাই দিয়া কামটোৱে কৰিছিলে অল্ট নিউজৰ মোহাম্মদ জুবেৰে এতিয়া তেওঁ जी धरणे जीतु एटा गोसरत ताकू एजन मात्र समर्थक थका एटा ट्विटर हैंडलर एटा अभियोगत ते एई बस्तुटियाव दुटा कथा एई बस्तुटिया आमी जदि आइनर शासनर प्रश्नटो जदि चाउ आइनर शासन आरु एई जुबेरर जितु ग्रेप्टार एटु तुमी केनेकुवाके लोवा सो আইনৰ শাসনৰ গোটেই ধাৰণাটো হ'ল যে আপোনাৰ আইনৰে বান্ধি দিয়া আউটিৰ ভিতৰত গোটেই প্ৰশাসনিক ব্যৱস্থাটো চলিব লাগিব সিদ্ধান্ত হ'ব লাগিব আপোনাক মই কওঁ যে জুবেৰৰ যেটো ঘটনা সেই ঘটনাটোৰ ক্ষেত্ৰত আমি দেখা পাইছো দুটা কথা যে প্ৰথম কথাটো হ'ল যে তেওঁ গ্ৰেপ্তাৰটো প্ৰয়োজনীয় আছিল নে নাই এক নম্বৰ কথা 2018 চনত দিয়া এটা টুইটৰ কাৰণে 2022 চনত যদি এটা মানুহক গ্ৰেপ্তাৰ কৰা হয় কি প্ৰয়োজন আছিল গ্ৰেপ্তাৰ ইমান দিন কিয় কৰা হল আৰু আইনত মই এটা কথা জানিব বিচাৰিছো আইনত এই যেটো এই এজিংৰ কথাটো থাকে না থাকে সময়ৰ কথাটো থাকে থাকে ক্ৰাইম নেভাৰ ডাইজ সেটো এটা বেলেগ কথা ক্ৰাইম কেতিয়াও নমৰে অপৰাধ কেতিয়াও নমৰে কিন্তু তেওঁ গ্ৰেপ্তাৰ কৰাটো প্ৰয়োজন আছিল না নাই হেতুহে মূল কথা অপৰাধ এটা কোনোবাই দিছে এজাহাৰ এখন ৰেজিষ্টাৰ কৰিব লাগিব তদন্ত চলাব লাগিব কিন্তু আমাৰ আইনত এনেকুৱা ব্যৱস্থা আছে সিআৰপিসি সেকশন 41 এ আছে য'ত কৈছে যাক গ্ৰেপ্তাৰ কৰাৰ প্ৰয়োজন নাই তেও আপোনাৰ এখন নোটিশ দি মাটি তেও আপোনাৰ তেওঁৰ যি বক্তব্য জবানবন্দী ল'ব পাৰে সেইখিনি কথা শুনিব পাৰে সেইবিলাক ব্যৱস্থা আছে আৰু আমাৰ উচ্চতম ন্যায়ালয়ে আৰ্নেছ কুমাৰ নামৰ এটা গোচৰত কৈছে যে 7 বছৰৰ তলৰ যিবিলাক অপৰাধ সেইবিলাক তেনেকুৱা ধৰণৰ অপৰাধৰ কাৰণে গ্ৰেপ্তাৰ কৰাটো বাঞ্ছনীয় নহয় উচিতই নহয় তেওঁলোকক 41 এর নোটিশ দি পেলাই মাটি আনি একান্তই যদি প্রয়োজন নহয় যেটু কাৰণে গ্ৰেপ্তাৰ কৰিবলৈ হলেও তেওঁলোকে কাৰণ দেখিব লাগিব যে এইটো কাৰণত আমি তেওঁ গ্ৰেপ্তাৰ কৰিবলৈ বাধ্য হলো পুলিশে হেতু আৰক্ষী হেতু লিপিবদ্ধ কৰিব লাগিব তাৰ পিছতহে কৰিব পাৰিব গতিকে আমি দেখিছো যে সেই সকলোবিলা কথা তেওঁৰ ক্ষেত্ৰত আপোনাৰ হেৰি কৰা হল আৰু গ্ৰেপ্তাৰৰ মূল কথাটো হ'ল যে এজন মানুহক কেতিয়া গ্ৰেপ্তাৰ কৰা হয় যেতিয়া তেওঁৰ কাস্টোডিয়াল ইন্টাৰোগেশন কাস্টোডিত ৰাখি তেওঁক তদন্ত কৰাৰ কাৰণে দৰকাৰ হয় যদি দেখা যায় যে তাত এটা মানে খৰযন্ত্ৰ লুকাই আছে বহুত মানুহ ইনভলভ হৈ আছে তেতিয়াহে গতি আপুনি দেখিব যে এই গুটেই কথাবিলাকক পদে পদে এইটোত আপোনাৰ উলংঘা কৰা হল উলংঘা কৰি তেওঁ গ্ৰেপ্তাৰ কৰা হল এটো এনেকুৱা গোচৰ নহয় যে তেওঁ জামিন নোপোৱাকে থাকিব লাগে এনেকুৱা গোচৰেই নহয় আৰু আটাইতকৈ ডাঙৰ কথা হ'ল যে এই টেন্ডেন্সিটো আমি দেখা পাইছো যে আপুনি আইনৰ শাসনৰ কথা ক'লে কিন্তু আপুনি দেখিব যে যোৱা সময়ছোৱা যে যিমান আমাৰ প্ৰভাৱশালী যেটো মত যেটো আপোনাৰ শাসক পক্ষই যেটো সমৰ্থন কৰে সেই মতটোৰ আপোনাৰ বিৰোধিতা কৰা প্ৰত্যেকজন ব্যক্তি বা তেনেকুৱা ধৰণৰ স্পিচ বা বক্তব্যক অপৰাধীকৰণ বা ক্ৰিমিনেলাইজ কৰাৰ এটা প্ৰক্ৰিয়া চলি আছে যেটো মই ভাবো যে আসলতে এই যে ডেলিবাৰেটলি মেলিচিয়াছলি কাম কৰিছে সি আইনৰ শাসনৰ প্ৰতি এটা ডাঙৰ ভাবুকিত পৰিণত হৈছে এইটোটো আমি দিন ৰাত দেখা পাই আছো সেইটো আৰু সেইটোৱে হৈ আছে আৰু মই ভাবো যে জুবেৰৰ ঘটনাটো আসলতে এই দুটা যেটো এই যে দুটা মুকদমা এই দুটা যেটো ঘটনা এই দুটা ঘটনাৰ পৰা কি এটা বস্তু ওলাই আছে এই দুটা ঘটনাক যদি আমি কওঁ যে এই দুটা ঘটনাই আমাৰ চকুৰ আগত কি দাগি ধৰে চক এই যেটোটা ঘটনা ঘটিল আৰু বহু ঘটনা ইতিমধ্যে ঘটি আছে ঘটিছে আৰু যিবোৰ ঘটনা ঘটি আছে আৰু খেহতিয়া যিবোৰ এই দুটা ৰায় এই দুটা কেন্দ্ৰ কৰি বা এই দুটা গোচৰ মই ভাবো যে ই আমাৰ কাৰণে মানে নাগৰিক হিচাপে নাগৰিকৰ অধিকাৰৰ যিবোৰ প্ৰশ্ন এই প্ৰশ্নবিলাকৰ আমি কেনেকৈ মানে বিচাৰ কৰিম এই বা আমাৰ অধিকাৰ সম্পৰ্কে আমি কি ধৰণে চাম মই ভাবো যে এইটো কাৰণে আমাৰ নাগৰিক সমাজৰ কাৰণে এটা ডাঙৰ প্ৰত্যাহ্বান বা Amar Zitu constitutional Zitu scheme, Promullo, Zitu Hetu Proti at a Dangor Protahban Ahipurism of Habuza, Hetu Hol, Atatke Dangor Gota. Zodi Apunar Nyapalikai, Manhor Udhikar Bilako Kurokito or Poribote, Manhor Udhikar Bilako Hongkushito or Sestakore, Tetihala Mohabuza, Tatke Dangor Protahban, or Rekutakiman were. Biheke Nequata Karno, the Ami Hodai de Kiazu, the Executive কার্যপালিকা আৰু বহু সময়ত আপোনাৰ লেজিসলেচাৰ মাজতো আপোনাৰ সদায় কিছুমান এনেকুৱা ধৰণৰ স্বেচ্ছাচাৰীতাৰ টেন্ডেন্সি মানে প্ৰবণতা থাকে আৰু সেই প্ৰবণতাটো থাকে ভাবে এটা ইনডিপেন্ডেন্ট জুডিচিয়াৰী ন্যায়পালিকাৰ কথা বাৰে বাৰে কৈ থকা হয় যে তেওঁলোকে তাৰ ক্ষেত্ৰত চেক এণ্ড বেলেন্সৰ কাম কৰিব আজি যদি আপোনাৰ ন্যায়পালিকাই সেই কাম কৰাত ব্যৰ্থ হয় বৰঞ্চ আপোনাৰ এনেকুৱা ধৰণৰ কিছুমান ৰায় দিয়ে যিবিলাকৰ কাৰণে জিবিলাকে আমাৰ সেই অধিকাৰবিলাক প্ৰতিষ্ঠাৰ বাটত হেঙাৰ হিচাপে থিয় দিব পাৰে মই ভাবো যে হেতু এখন প্ৰথম কথা হল হেতু আইনৰ শাসনৰ প্ৰতি এটা ডাঙৰ ভাবুকি আৰু আইনৰ শাসনৰ পৰিপন্থী আৰু তাতকে দুই নম্বৰ কথাটো হল যে হেতু কনস্টিটিউশনাল ডেমোক্ৰেসিৰ কাৰণে আপোনাৰ সাংবিধানিক গণতন্ত্ৰৰ কাৰণে বিপদজনক য'ত আজি আমি সদায় বাৰে বাৰে আমাৰ অধিকাৰবিলাক বহল হোৱাৰ কথা কৈ আহিছো আমাৰ অধিকাৰবিলাক আমি দাবী কৰি আহিছো তাত যেতিয়া আমি দেখুম যে ন্যায়পালিকায়ও গৈ গৈ যদি কোনোবা ধৰণে যি ধৰণৰ এক্সিকিউটিভ বা পাৰ্লিয়ামেন্টৰ এক্সটেনশন হিচাপে কাম কৰা যেন অনুভৱ হয় তেতিয়া হলে মই ভাবো যে তাতকে বিপদজনক কথা আমাৰ ভৱিষ্যতৰ কাৰণে একো নাই মই আমা খান্থন বৰঠাকুৰে অতি সুন্দৰকে এটা কথা আমাৰ আগত আজি আমাৰ এই আলোচনাটোৰ পৰা ওলাই আহিছে আৰু আলোচনাটোৰ যেটো কেন্দ্ৰীয় কথা এই কেন্দ্ৰীয় কথাটো হৈছে যে বিধানমণ্ডল বা কাৰ্যপালিকা বিধানমণ্ডল আৰু কাৰ্যপালিকাই কেতিয়াবা বিধানমণ্ডলে এনেকুৱা ধৰণৰ আইন কেতিয়াবা প্ৰণয়ন কৰিব পাৰে যিটো আমাৰ সংবিধানৰ প্ৰস্তাৱনা বা সংবিধানৰ যি মৌলিক যিটো আধাৰ মৌলিক যিটো স্পিৰিট তাৰ এক বিৰুদ্ধে যায় আৰু কাৰ্যপালিকাৰ কাৰ্যপালিকাৰ যিটো ভূমিকা কাৰ্যপালিকাৰ দুখ ত্ৰুটি সম্পৰ্কেটো আমাৰ ক'ব লগা নাই এটা কাৰ্যপালিকাই প্ৰায় তেনেকুৱা ধৰণৰ ভুল কৰে প্ৰায় তেনেকুৱা ধৰণে নকৰিবলগীয়া কাম কৰে গতিকে এই দুইটা বিধানমণ্ডল আৰু কাৰ্যপালিকাৰ যদি কিবা খেলিমেলি কৰিছে কিবা যদি দুখ ত্ৰুটি কৰিছে নকৰিবলগা আইন প্ৰণয়ন কৰিছে নকৰিবলগা ধৰণে মানুহৰ ওপৰত তেওঁলোকে জোৰ জুলুম কৰিছে কাৰ্যপালিকাই তেতিয়াহলে Rise, Nagorikajon, Tiao, Nay, Naypalika Sorlo Jabupare. Kindu Naypalika Jodi, Nair Zitu, Molik Zitu Adhar. He Molik Adhar to, or thought Bekti Sadinata, Molik Zitu Adhar, he Adhar to Zodi, Naypalika Nize Jodi, Ketu. ক্ষতি কৰে হেতুৰ যদি ন্যায়পালিকাই লোৱা পদক্ষেপৰ কাৰণে যদি হেতু সংকুচিত হ'ব লগা হয় তেতিয়াহলে মইটো ভাবো এইটো এটা অত্যন্ত বিপদজনক কথা আৰু এই দুটা যি মোকৰ্দমা এই যে ব্যক্তিকেজনক যেটো গ্ৰেপ্তাৰ কৰা হৈছে আৰু হেতু এই কথাটোৱে আমাৰ চকুৰ আগলৈ লৈ আহিছে আৰু বুধয় ভাৰতবৰ্ষতে নহয় আমাৰ দেশৰ ভিতৰতে নহয় সমগ্ৰ বিশ্বত এটুক লৈ এটা প্ৰতিক্ৰিয়া হৈছে এটু কাৰণে গতিকে এই গুটেই বিষয়টো যে আমাৰ যেটো সাংবিধানিক গণতন্ত্ৰৰ কাৰণে যে এটু এটা ভাবিবলগীয়া কথা এটু যে এটা প্ৰত্যাহ্বান এই গুটেই কথাখিনি আমাৰ দৰ্শকৰ অতি সুন্দৰকে প্ৰাঞ্জলভাৱে আমাৰ দৰ্শকৰ কাৰণে ব্যাখ্যা কৰাৰ কাৰণে মই আমাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা বিশিষ্ট অধিবক্তা খান্থন বৰঠাকুৰক ধন্যবাদ জনাইছো আৰু এখেন্তে আমি আমাৰ অনুষ্ঠানটো সামৰণি মাৰিছো